ভিডিওটো সকলে চাই থাকিব আৰু কেনেকুৱা পায় কমেণ্ট কৰি নিশ্চয় জনাব। প্লিজ ভিডিঅ'টো শ্বেয়াৰ কৰিছোঁ। মই খুৰীৰ ঘৰত অলপ খুৰীৰ লগত কাম আছে, খুৰীৰ লগত কথা নাথাকে, আচলতে মই থাকিব নোৱাৰোঁ অলপ সময়ো। আজি কথা পাতিবই পৰা নাই, বানপানীৰ কাৰণে ইচ্ছা নাই বাহিৰত আহিবৰ কাৰণে। এইফালে পানীয়ে পানী, চব পানী, সিফালে ঝাৰ বতি আছে, এইফালে আমাৰ ঘৰটোৰ অৱস্থা চাওক। জেঠাই চিন্তাত পৰিছে বানপানী হোৱাৰ কাৰণে, মাথা গৰম উঠি গৈছে জেঠাৰ। এইফালে পানীয়ে পানী হৈ গৈছে একদম, চৌদিশে পানী, ঘৰৰ ভিতৰতো পানী সোমাইছে। এয়া চাওক, মজা
বেটাৰীটো থৈ দিলাক সেনেকে ইনভেটাৰটো উপায় নাই ডিউটিত উদ্ধাৰ কৰিব গৈছে মানুহখিনিক আৰু মোৰ ৰুমতো পানী হৈ গ'ল এইফালে আগেদিও পানী সোমাইছে মোৰ মাথাটো গৰম উঠি গৈছে এতিয়া মই কি কৰোঁ কি নকৰোঁ লাগিছে মোৰ উপায় নহয় আহিছে এইটো কোণৰ পৰা পানী আহিছে আৰু আহিছে পানীখন লেতেৰা পানী আহিছে এয়া চাওক ভাই আহিছে কিবা কিবি বস্তু ৰুমটোত পানী গোটেইখিনিত আহিলে সেইকাৰণে মই বাকচৰ কাপোৰখিনি ওলাই থৈ দিব লাগিব বিচনাৰ ওপৰত কাপোৰখিনি চবখিনি ওলাই বাকচটো খালী কৰিম সকলো ডিজাক নেদেখং দিয়ক ডিজাই দেখালে আমাৰ খং উঠি যায় ডিজাৰ আৰু এইফালে ঘৰত চক পানী এইফালে পানী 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 চাৰিওফালে পানীয়ে পানী হৈছে ঘৰতো পানী সোমালে আৰু নাযায় নাযায় ঘৰৰ ভিতৰত পানী সোমাইছে এইফালে নাইয়ে অৱস্থা নহৈছে চব বস্তা আছে চব ঠাইয়ে যাব এতিয়া